নমস্কাৰ দৰ্শক বিন্দু, আশা কৰোঁ সকলোৱে ভালে আছে। মই এতিয়া আছোঁ আমাৰ গড়মাৰীৰ ওচৰৰে, মানে গড়মাৰীৰ পিছ চাইডে এখন ধুনীয়া ঠাইত। সেইখন একচুৱেলি নদী হয়, আমাৰ ইয়াত মানে বিল বুলি কয়। এখন হৈছে পকৰীয়া নদী, সেইফালে অলপ আঁতৰত আছে। আৰু নদীৰ কাষতে এটা ধুনীয়া ৰাস্তা আছে, এটা পথৰুৱা ৰাস্তা। আৰু এইবিলাক হৈছে সৰিয়হ ফুল, মানে সৰিয়হৰ খেতি এইবিলাক এতিয়া ফুলিছে। দেখাত মানে ভাল হৈছে আৰু ধুনীয়া। আৰু এইখিনি ঠাইতে এতিয়া মানুহে খানা খাব। ইয়াতে আপোনাৰ পিকনিক পাৰ্টিয়ে ভৰি থাকে এনেকুৱা সময়ত। লাহে লাহে সময়টো আহিছে, আমিও আহিম ইয়াতে খানা খাব। গতিকে এইখিনি সময়ত ইয়ালৈ অহাৰ কাৰণটো হৈছে কি, মই এটা ভিডিঅ' বনাব লাগে, এটা আনবক্সিং ভিডিঅ'। আৰু আনবক্সিং কিহৰ হ'ব নিশ্চয় আপোনালোকে থাম্বনেইল আৰু টাইটেল চাই গম পাইছেই। গতিকে মই আৰু দেৰি নকৰোঁ, দেখুৱাই দিম বস্তুটো, যে কি বস্তু মই লৈ আহিছোঁ দেখুৱাবলৈ। গতিকে এতিয়া মূল কথালৈ, আপোনালোক সকলোৱে জানেই যে মই বহুত দূৰ দূৰ বাইক লৈ ঘূৰি ফুৰোঁ, মানে লং ৰাইড কৰোঁ। সদায় নকৰিলেও মাহত এবাৰ দুবাৰ কৰোঁৱেই লং ৰাইড। গতিকে তেনেকৈ বাইক লৈ ঘূৰি ফুৰিলে নিজকে মানে সুৰক্ষিত কৰি ৰখাটো বহুত ইম্পৰ্টেণ্ট হয়, জৰুৰী হয়। গতিকে তাৰ কাৰণে মানে ছেফলি ৰাইড কৰিবলৈ বহুতো বস্তুৰ প্ৰয়োজন হয়। তাৰ ভিতৰতে এটা হৈছে ৰাইডিং জেকেট। গতিকে সেইটো মোৰ নাছিলে, গতিকে মই এটা অৰ্ডাৰ দিছিলোঁ এমাজনত, ৰাইনক্স এয়াৰ GT3 বুলি কয়। গতিকে এইটো হৈছে আপোনাৰ পেকেটটো। এইটো মানে যোৱাকালি আহিছিলে পাৰ্চেলটো। মই মানে ঘৰত খুলিলৈ অকণো পাৰিম নোখোলাকৈ থাকিব, ঘৰত খুলিলৈ মই তথাপিও যেনেকৈ আছিল তেনেকৈ মই ভৰাই লৈ আহিছোঁ আকৌ। গতিকে এতিয়া মই খুলি দেখাওঁ আপোনালোকক। গতিকে প্ৰথমতে পাই এইটো বেগ, এটা ক'লা বেগ। এই ক'লা বেগটোৰ ভিতৰতে আছে মেইন মালটো। আৰু জেকেটটোৰ দাম কি মই কৈ আছোঁ বাৰু, কিমান দাম ল'লে, কিমান ল'লে, কি ল'লে মই কৈ আছোঁ। এনেই মই এনেকুৱা জেগাত আহিয়ে ভিডিঅ' বনাই ভাল পাওঁ। পথৰুৱা জেগা, ধুনীয়া কাউণ্ট্ৰি চাইড। আই লাভ কাউণ্ট্ৰি চাইড। গতিকে এইটো হ'ল একেবাৰে ভিতৰৰ পেকেটটো। আৰু ইয়াৰ ভিতৰতে আছে মেইন মালটো। কালি মই পিন্ধিও চালোঁ, আজি আকৌ পিন্ধি দেখাম বাৰু। কালি পিন্ধি চাওঁতে মই দিছিলোঁ এল চাইজৰ, মই ভাবিছিলোঁ এক্সেলে খাব নেকি, এলটো অলপ মানে সৰু হ'ব বুলি ভাবিছিলোঁ। কিন্তু সৰু নহ'লে বাৰু, ভাগ্য ভাল আছিলে, ধুনীয়াকৈ জোখত হৈছে। গতিকে মালটো হৈছে আপোনাৰ এইটো। হৈছে আপোনাৰ মালটো, ৰাইনক্স এয়াৰ GT3 সেইটো। চ' ইয়াৰ আপোনাৰ ভিতৰত পিন্ধিবলৈ, মানে ঠাণ্ডাত পিন্ধিবলৈ এটা থাৰ্মেল লাইনাৰ পায়। সেইটো মই কিনা নাই, কাৰণ মানে সেইটো ল'লে মানে কি হয়, দামটো অলপ বেছি হৈ যায়। গতিকে সেইটো মই এতিয়া নলওঁ আৰু, সেইটো পইচাৰ অকণমান অভাৱ হৈ আছে। আৰু যদিহে আপোনালোকে ভাবিছে যে মই এইটো ইউটিউবৰ পইচাৰে লৈছোঁ বুলি, তেন্তে একেবাৰে ভুল ধাৰণা আপোনালোকৰ। ইউটিউবৰ পৰা মই আজিলৈকে এটকাও পোৱা নাই। গতিকে আগলৈ পাম নে নাপাম নাজানো, কিন্তু মানে এটা ভিডিঅ' বনোৱা চখ এটা আছে, সেইকাৰণেহে বনাই থাকোঁ। আৰু মানে জেগাই জেগাই ঘূৰি ফুৰা এটা চখ আছে, সেইকাৰণেহে ঘূৰি ফুৰোঁ, সেইটোৱে মেইন কথা। গতিকে এইটোৰ দামটো হৈছে আপোনাৰ 5,750 টকা। গতিকে এতিয়া মেইন কথালৈ আহোঁ। এতিয়া ইয়াতে এই বস্তুটো পিন্ধিলে যে কি মানে ছেফটি হ'ব, সেই বস্তুটো মানে কি সুৰক্ষা কৰিব মোৰ দেহৰ অংশবিলাক। চ' ইয়াতে আপোনাৰ এইটো মেইনলি আছে, এইটো চল্জাৰ গাৰ্ড, এইটো এইটো মোৰ মানে বাহুটো ছেভ কৰিব। তাৰপৰা এইখিনি আছে, ইয়াতে আছে আপোনাৰ এলব' গাৰ্ড আছে। মোৰ এইটো এলব' যিটো, যেতিয়া মই বাইকখনৰ পৰা এনেকৈ পৰিলে যদি এলব'টো পৰে, তেন্তে এইটো ছেভ কৰিব। তাৰপৰা বেক চাইডে আছে আপোনাৰ এই বস্তুটো হ'ব পাৰে, এইটো আছে আপোনাৰ পিঠিখন ছেভ কৰিব। এইটো মানে বেক গাৰ্ড, এইটো মোৰ মানে পিঠি গাৰ্ড। এই বস্তুটো বহুত টান হয়। সেইখিনিয়ে বস্তু ইয়াতে ছেফটি ফিচাৰ্ছ সেইখিনিয়ে। গতিকে মই ফাইনেলি পিন্ধি দেখুৱাই আছোঁ বস্তুটো। কালি এবাৰ মই পিন্ধি চাইছোঁৱেই, খুব সুন্দৰকৈ হৈছে। মানে ইয়াৰ তলত মানে কিবা এটা পিন্ধিব পাৰিম আৰু, লাইনাৰটোৰ হওক বা কিবা তলত কিবা মানে চুৱেটাৰ টুৱেটাৰ বা তেনেকুৱা ধৰণৰ টি-চাৰ্ট পিন্ধিব পাৰিম ইয়াতে ভিতৰতে, ঠাণ্ডাৰ কাৰণে। ধুনীয়াকৈ হৈছে। এইটো ছেভ হ'ব, এইফালে চল্জাৰ ছেভ হ'ব, পিঠি ছেভ হ'ব, এইফালে এইটো চেইন আছে। মানুহ অহা যোৱা কৰি আছে, তাৰ কাৰণে চৰি। ইফালে পকেট আছে, এনেকৈ ইফালে পকেট আছে। আৰু পকেট ক'ত আছে মই এতিয়াও চোৱা নাই, লাহে লাহে দেখা পামহে যেতিয়া পিন্ধিম লাহে লাহে বস্তুটো। গতিকে এইটো পিন্ধাৰ লগে লগে মানে বহুতো মানে নিজকে এটা মানে গপচ লাগে বাইক চলাওঁতে, বা ছেফ অনুভৱ কৰা যায়। গতিকে মই এতিয়াও এইটো পিন্ধি পেলাই চলোৱা নাই, এতিয়াও চলামহে আৰু। ত' আমাৰ প্লেনিং হৈ আছে লং ৰাইডৰ, আপাৰ আছাম ৰাইড। আৰু এইবিলাক এতিয়াও মানে উখুৱাই দিয়া নাই। এতিয়া আজি ঘৰলৈ গৈ পেলাই মানে আঁতৰাই দিম আৰু এইবিলাক। এইটো চিন মানে, এইটো যে নতুন, সেইটো চিন আৰু প্ৰমাণ তাৰমানে এইটো। গতিকে ইয়াৰ উপৰিও আৰু বহুতো ছেফ গাৰ্ড লাগে ৰাইড কৰোঁতে, যেনে ধৰক নি গাৰ্ড, এই আঁঠুৰ কাৰণে লাগে। এইটো নি গাৰ্ড, আঁঠুটো পৰিলে যাতে কষ্ট নাপায়। নি গাৰ্ড ইফালে আছে, লেগ গাৰ্ডো আছে তেনেকৈ। নি গাৰ্ডটো ল'ম লাহে লাহে, খুব প্ৰয়োজনীয়। গতিকে আৰু মানে বহুতো জেগাত কি থাকে, এইটো চেষ্ট গাৰ্ডো থাকে, চেষ্ট গাৰ্ড মানে বুকুখন মানে ছেভ কৰে। ত' এইটো ইয়াতে নাই, সেইটো যিবিলাক দামী জেকেট তাত হয়তো পোৱা যায়। গতিকে আগলৈ সেইবিলাক ল'ম আৰু, যদিহে পইচা পাওঁ ইউটিউবৰ পৰা। পইচা এটকাও পোৱাই নাই আজিলৈ ইউটিউবৰ পৰা।
কাৰণ মোৰ ভিউজ কম, মানে ৱাচ টাইম কম, আৰু ভিউজ আৰু ৱাচ টাইম কম হোৱাৰ মেইন কাৰণটো হৈছে কি মই ভিডিঅ' মই ৰেগুলাৰ দিব নোৱাৰোঁ, দিব পৰা নাছিলোঁ। এতিয়া হয়তো অকণমান ফ্ৰী হৈ পেলাই দিব পাৰোঁ, নাজানো কি হয়। ভিতৰত কিবা আছে, এই বস্তুটো মানে কিয় দিয়ে মই আজিলৈকে মই বুজি নাপালোঁ। এইটো চিলিকা জেল, যদি কোনোবাই জানে কমেণ্ট কৰিব কিয় দিয়ে বস্তুটো। আৰু যিসকলে নেকি বহুত দূৰ দূৰ ৰাইড কৰে বা তেনেকুৱা মানে পাহাৰ ৰাইড কৰে বা কিবা মুঠতে ৰাইড কৰিলে আৰু এনে ওচৰে পাঁজৰে ঘৰতে বেলেগ কথা, যদিহে মানে ৰাইডিঙত যায় এনে উইদাউট দ্য ৰাইডিং গিয়াৰ্ছ এইটো মানে ৰাইড কৰাটো উচিত নহয়। কাৰণ মানে ছেফ ৰখাটো নিজকে বহুত দৰকাৰ, ইম্পৰ্টেণ্ট। কাৰণ আপোনাৰ যদি কিবা হৈ যায় আপুনি ৰাইড কেনেকৈ কৰিব ইন ফিউচাৰ, সেইটোৱে কথা। গতিকে অনুৰোধ যে উইদাউট ৰাইডিং গিয়াৰ্ছ কেতিয়াও ৰাইড নকৰিব, নহ'লে আপোনাৰ অসুবিধা বিপদ হ'ব পাৰে। গতিকে আৰু হেলমেটটোতো ইম্পৰ্টেণ্ট, মানে জেকেট নহ'লেও কিবা গাৰ্ড নহ'লেও হেলমেটটোতো ইম্পৰ্টেণ্ট, সেইটো সদায় পিন্ধিবই। গতিকে সেইখিনি কথা আছিলে আৰু বস্তুটো। বাকী ইয়াৰ পৰিৱেশটো ইমানেই ভাল লাগিছে, মানুহ অহা যোৱা কৰি আছে, কিন্তু মই মানে ইয়াতে ভিডিঅ' বনাই বহুত ভাল পাইছোঁ। পৰিৱেশটো চাই ধুনীয়া, সৰিয়হবিলাক ফুলি আছে, সৰিয়হৰ ফুলৰ এটা গোন্ধ এটা আছে, আৰু সেই গোন্ধটো পায় নক'ব আৰু মানে। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, আৰু যিসকলে প্ৰথমবাৰৰ কাৰণে চাইছে তেওঁলোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনো দবাই দিব। তো আজিলৈ ইমানেই, ধন্যবাদ, নমস্কাৰ, জয় অসম, বাই বাই।